লক্ষীমপুৰত উপস্থিত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। লক্ষীমপুৰত রাজ্যৰ অষ্টমখন চিকিৎসা মহাবিদ্যালয় আনুষ্ঠানিকভাবে শুভ উদ্বোধন করে মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। MBBSৰ 100খন আসন বিশিষ্ট নবনির্মিত লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়ত 100গৰাকী চিকিৎসকৰ চিকিৎসা পাঠ্যক্রম আজিৰে পৰাই আনুষ্ঠানিকভাৱে মুকলি কৰাৰ লগতে ৰাজ্যত প্ৰতি বছৰে চিকিৎসা বিজ্ঞানৰ স্নাতক পৰ্যায়ত অধ্যয়নৰ বাবে উপলব্ধ মুঠ আসনৰ সংখ্যা 1001লৈ বৃদ্ধি পাব। উল্লেখ্য যে 1987 চনত লক্ষীমপুৰ অসামৰিক চিকিৎসালয় স্থাপন কৰি 2011 চনত আধাৰশিলা স্থাপন কৰি 2021 চনত লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়লৈ পূৰ্ণাংগ ৰূপান্তৰ প্ৰকাশ পায়। লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়ত সংলগ্ন হ'ব BSc নাৰ্ছিং পাঠ্যক্ৰম আৰু দন্ত চিকিৎসালয়। এই কথা ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে। ইয়াৰ উপৰিও চলিত বৰ্ষতে আৰম্ভ হ'ব কৰ্কট চিকিৎসালয়। অনাগত 1 বছৰত 5খন চিকিৎসা মহাবিদ্যালয় স্থাপন কৰা সমান্তৰালকৈ অসমত মুঠ 24খন চিকিৎসা মহাবিদ্যালয় স্থাপন কৰাৰ পৰিকল্পনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। 5টাকৈ কাৰ্যসূচীৰে আজি মুখ্যমন্ত্ৰী লক্ষীমপুৰত উপস্থিত থকাৰ পাছতেই বিজেপি নৱনিৰ্মিত কাৰ্যালয় শুভাৰম্ভ কৰি কেন্দ্ৰীয় মহাবিদ্যালয়ৰ প্ৰশাসনিক ভৱন উদ্বোধন কৰি বহু প্ৰত্যাশিত লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় শুভাৰম্ভ কৰে। গোটেই কাম কাজখিনি চলি আছে, অলপ সময় লাগিব আৰু সেইটো হ'লেও আমাৰ ৰাজ্যখন যথেষ্ট। লক্ষীমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।